आज आम यूपीएससी सिविल सर्विसेज एग्जामिनेशन 2013 जो प्रिलिम्स कंडक्ट हो तारे आम पॉलिटी क्वेश्चन केटा अटेम्प्ट करिम। क्वेश्चन केटा जेतिया आपोनालोके अटेम्प्ट करिब ना जेतिया फर्स्टते स्क्रीन डिस्प्ले होय आपोनालोके पज करि लब पढ़िब निजे अटेम्प्ट करिब सब तार पिसत हे आपोनालोके प्ले बटन टु टिपि फले एक्सप्लेनेशन टु कथा खुनिब। ओके इफ आई एम क्लियर देन चलो लेट्स गो। ओके सो फर्स्ट क्वेश्चन टु खुदि से कि याते एक्चुअली मनी बिल आरो राज्यसभार माजत रिलेशनशिप टु केनुका हेतु जदि आमी गम पाउ तेंते आमी क्वेश्चन टु आन्सर करिब पारिम। याते जे सबस्टेन्शियली एमेन्डेड बुली कइसे ना राज्यसभार मनी बिलर लगत जिमानखिनि इनपुट थाके न इट इज एवरी टाइम ओनली अ टाइप अफ रेकमेंडेशन है। अल्दो इत लिखा है सबस्टेन्सियल एमेंडेड बट एक्चुअली रेकमेंडेशन टाइप है जोबल इनपुट राज्यसभा दिए रिगार्डिंग मनी बिल। जो आम आर्टिकल 109 चाँ न एंड स्पेसिफिकली क्लज टू ताते आम गम पाँ जोबाक सबस्टेन्सियल एमेंडेड कथा जो कैसे हुई आर नाथिंग एल्स बट रेकमेंडेशन সেইবিলাক ৰাজ্যসভাই কেতিয়া দিব লাগিব উইদিন আ পিৰিয়ড অফ 14 ডেজ আৰু এণ্ড ডেস্পাইট হে ৰিচিভিং দোজ ৰেকমেণ্ডেশ্যনছ দ্য হাউচ অফ দ্য পিপল হুইচ ইজ দ্য লোকসভা তেওঁলোকে আইডাৰ একচেপ্ট কৰিব পাৰে বা ৰিজেক্ট কৰিব পাৰে দিজ ৰেকমেণ্ডেশ্যন মানে কি তেওঁলোকে শুনিব পাৰে নুশুনিব পাৰে কি ৰেকমেণ্ডেশ্যন দিছে আৰু নুশুনাকৈও সেই বিলটো পাছ কৰি দিব পাৰে। তো এইখিনি ইনফৰ্মেশ্যন দি আমি কি গম পালোঁ যে কাৰেক্ট আনচাৰ কি হ'ব কাৰেক্ট আনচাৰ উইল বি অপশ্যন এ। দেন মুভিং অন টু দ্য নেক্সট কুৱেশ্যন এইবাৰ এই কুৱেশ্যনটো এটেম্প্ট কৰক। অ'কে এই কুৱেশ্যনটো যোনকেইটা অপশ্যন আছে ন আমি তাৰ যদি কৰেস্পণ্ডিং আৰ্টিকলকেইটা কি হয় সেইটো যদি জানো ন বহুত ভালকৈ ক্লিয়াৰ হৈ যাব তেন্তে আমি সেই কৰেস্পণ্ডিং আৰ্টিকলকেইটা এবাৰ চাই লওঁ। এই ফাৰ্ষ্ট ষ্টেটমেণ্টটোত যোনটো আছে ন তাতে যদি আমি চাওঁ আই উড লাইক টু ড্ৰ ইয়াৰ এটেনশ্যন টু আৰ্টিকল 153 তাতে বহুত এক্সপ্লিচিটলি মেনশ্যন কৰা আছে যে ইনফেক্ট দ্য চেম পাৰ্চন কেন বি এপইণ্টেড এজ দ্য গভৰ্ণৰ ফৰ মোৰ দেন ওৱান ষ্টেট। অ'কে এইটো কেটেগৰিকেলি মেনশ্যন আছে। ইনফেক্ট আৰ্টিকল 158(3)(a) যদিও চাই ন তাতে এইটো কোৱা আছে যে যেতিয়া এনেকুৱা চিটুৱেশ্যন আছে যেতিয়া চেম পাৰ্চন বিকামছ গভৰ্ণৰ অফ চে টু ষ্টেটছ তেতিয়াতো দুইটা ষ্টেটেইতো তেওঁক পে' কৰিব লাগিব ন কিবা এটা। তো সেইটো কেনেকৈ শ্বেয়াৰ হ'ব বা কোনে ডিটাৰমাইন কৰিব কিমান কি কৰিব লাগে দেট উড বি ডিটাৰমাইন বাই দ্য প্ৰেচিডেণ্ট। সো গোয়িং বাই দিজ আৰ্টিকলছ আমি কি গম পাইছোঁ যে এইটো ষ্টেটমেণ্ট একচুৱেলি ভুল হয়। দেন কামিং টু দ্য নেক্সট ষ্টেট নেক্সট অপশ্যন যোনটো হয় ৰিগাৰ্ডিং দ্য এপইণ্টমেণ্ট অফ জাজেছ অফ অ হাইকোৰ্ট আমি যদি 217 আৰ্টিকলৰ ক্লজ 1 চাওঁ তাতে আকৌ দেন লিখা আছে যে কি দে আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট। নাও এই অপশ্যন ডিটো চাই লওঁ। ডিট ইউনিয়ন টেৰিটৰীৰ কথা কৈছে ন চ' লেট এছ কনচিডাৰ দ্য কেছ অফ দিল্লী। দিল্লীৰ কাৰণে এটা আৰ্টিকল আছে 239(AA)(5) তাতে যদি আমি চাওঁ তাতে কি লিখা আছে তাতে কৈছে যে দ্য চিফ মিনিষ্টাৰ উইল বি এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট and the council of ministers would be appointed by the president but on the advice of the chief minister tente yar pra ki gompalo etu option bhul etu option bhul etu option bhul hoy tente ei option to jodiu correct hobo lage hosake hoy na ebar etu check koru yate koise ki je governor ok removal or karone eku procedure establish kora nai. well it is true because article 156 clause 1 ot ki likha ase that the governor e nijor office to tetiale enjoy kore jetiale the president or pleasure to thake. okay so ইয়াৰ পৰা আনচাৰটো কি গম পালোঁ আনচাৰ ইজ অপশ্যন চি। নাও মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। অ'কে এই কুৱেশ্যনটোত কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ কথা সুধিছে আৰু কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বুলি ক'লে সদায় ইট টেক্স আছ টু দি আৰ্টিকল 368 আমি আৰ্টিকল 368 যদি চাওঁ ন ক্লজ ওৱানত কি লিখা আছে পাৰ্লিয়ামেণ্ট মে এমেণ্ড চব পাৰ্লিয়ামেণ্ট বুলি ক'লে ইট ইনক্লুডছ বোথ দ্য লোকসভা এণ্ড দ্য ৰাজ্যসভা ৰাইট এণ্ড ইফ ইউ আৰ ষ্টিল নট কনভিন্স আমি 368 ক্লজ 2 যদি চাওঁ তাতে কি লিখা আছে যে দ্য বিল কেন বি ইণ্ট্ৰডিউচ বাই আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট মিনিং হোৱাট মিনিং দিছ ষ্টেটমেণ্ট ইজ wrong or false. second statement to jodi sao yate ki koise yate koise je any amendment jonto federal character to olomman impact pelai no tente ki hobo lagibo tente state or ratification lobo lagibo but yate koise je ami sob state or ratification lobo lagibo. however that is not the case because article 368 2 is jodi sao no tate koise je minimum 50% states or ratification lole hol bas etu koise je minimum 50% kintu hobo lagibo tar por ami ki gom palo ei statement to bhul hoy so the correct answer would be neither one not to. now moving again to the next question yate ki aise yate aise question regarding the attorney general. so attorney general comes from the article 76 apunaloge etu porhibo ha article 76 to but yate ami article 88 tor kotha janibo lage ki ko ase article 88 so article 88 e koy na je jodi attorney general le lok sabha proceedings hok ba lok sabha kiba jodi committee hoy tare member o hobo pare aru in fact lok sabha speak o koribo pare বাছ তাতে এইটো কৈছে যে দে কেন ভোট ইনফেক্ট অলং উইথ এটৰ্নি জেনেৰেল আৰু কাৰ কথা লিখা আছে আৰু লিখা আছে এবাউট দ্য মিনিষ্টাৰ্ছ। নাও ইউ মাইট বি ছাৰপ্ৰাইজ যে মিনিষ্টাৰে ভোট কৰিব নোৱাৰে এইটো কি কথা হ'ল। নাও ৰিমেম্বাৰ মিনিষ্টাৰ আৰ পাৰ্ট অফ এক্সিকিউটিভ চ' চে আমাৰ অনাৰেবল পি এম এ যদি কেতিয়াবা ভোট কৰে ন ইন লোকসভা
then the honorable PM votes in the capacity of an MP, not as PM, because PM is part of the executive, whereas MP is the part of the legislature or Lok Sabha in this case. Okay, I hope this concept is clear. And this comes from this principle called the separation of power. All right. So yare pora ami answer to ki gom palo? Answer hoy option C. Now moving on to the next question. Yate kudise about constitutional bodies kun geta hoy 18 term ajot. So bodies no hoy duta type thake. Eta ki hoy? Eta hoy constitutional body, which bodies? Jun bilak bodies constitutional mention thake, explicitly mention thake. Aru baki bilak hoy extra constitutional bodies. Jun bilak constitutional mention na thake. এক্সট্ৰা কনষ্টিটিউচনেল বডিজ কিন্তু আকৌ দুটা টাইপৰ হ'ব পাৰে, এটা হয় ষ্টেচুটৰী, মানে কোনোবা এটা লয় যদি এটা বডি এষ্টাব্লিছ কৰি আছে ন, তেন্তে সেই বডিবিলাকক কি কয়, ষ্টেচুটৰী বডি বুলি কয়। আৰু কোনোবা যদি এক্সিকিউটিভ ডিচিজন দি কিছুমান বডি এষ্টাব্লিছ হৈ আছে, যেনেকৈ সেই নীতি আয়োগ অৰ দি আৰ্থৱাইল প্লানিং কমিশ্যন অৰ ইভেন দি নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল, দেন দ'জ আৰ ছেড টু বি এক্সিকিউটিভ বডিজ। এক্সিকিউটিভ মানে কি, লেজিছলেচাৰে বনোৱা নাই সেইটো ল' পাছ কৰি। এতিয়া অলপমান আগতে কৈছিলোঁ ন, লেজিছলেচাৰ আৰু এক্সিকিউটিভৰ ডিফাৰেঞ্চটো, হোৱাইল ব্ৰিফলি মেনশ্যনিং এবাউট দি ছেপাৰেশ্যন অফ পাৱাৰ, চ' সেইটোৱে কথা হৈছে। চ' ইয়াতে আমি কি গম পালোঁ, এই দুটাটো এক্সিকিউটিভ বডি হয়, চ' দিজ আৰ নট কনষ্টিটিউচনেল বডিজ। চাওক ষ্টেচুটৰী বডিৰ এক্সাম্পল কি হয়, ষ্টেচুটৰী বডিৰ এক্সাম্পল হয় জ'নেল কাউঞ্চিল, বিকজ ৱাই, জ'নেল কাউঞ্চিলছ ৱেৰ এষ্টাব্লিছ আণ্ডাৰ দ্য ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1956। এই এক্টটোৱে কি কৰে, আমাৰ ইণ্ডিয়াক পাঁচটা জ'নত ডিভাইড কৰে, নৰ্থ, চাউথ, ইষ্ট, ৱেষ্ট এণ্ড চেণ্ট্ৰেল। বাট ৰিমেম্বাৰ ওৱান থিং, যে এই পাঁচটা যে জ'ন আছে ন, তাতে কিন্তু ছেভেন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, মানে অল দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ এক্সক্লুডিং ছিকিম, দে আৰ নট পাৰ্ট অফ দিছ জ'নেল কাউঞ্চিল। তো সেইকাৰণে কি কৰিলে, পিছত নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল বুলি এটা বেলেগ এখন এক্ট, নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল এক্ট 1972 থ্ৰুৰে নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল বডিটো ফৰ্ম কৰিলে। তাতে ইট ইনক্লুডেড অল দ্য ছেভেন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ হুইচ ৱেৰ আৰ্লিয়াৰ নট ইনক্লুডেড ইন দ্য জ'নেল কাউঞ্চিলছ, বাট লেটাৰ অন ইন 2002 ছিকিম ৱাজ অলছো এডেড ইন টু দিছ নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল। চ' ইয়াৰ পৰা আমি আনচাৰটো কি গম পালোঁ, যে এই দুটাটো এক্সিকিউটিভ বডি হয়, এক্সিকিউটিভ ডিচিজন দি বনা বডি হয়, আৰু দিছ ইজ এ ষ্টেচুটৰী বডি। চ' হুইচ অফ দ্য ফলোইং বডি ডজ নট ফাইন মেনশ্যন, ৱেল নান অফ দেম, চ' দি আনচাৰ ইজ 1, 2, and 3। চ' এটেম্প্ট দিছ কুৱেশ্যন। চ' এই কুৱেশ্যনটোত কি হৈছে চাওক, কেতিয়াবা আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কৰে, ইণ্ডিয়ান গভৰ্ণমেণ্টে গৈ ইণ্টাৰনেশ্যনেল ট্ৰিটি কিছুমান ছাইন কৰি আহে, আৰু সেই ট্ৰিটিবিলাক এনফৰ্চ বা ইমপ্লিমেণ্ট কৰিব লাগে নিজৰ কাণ্ট্ৰিত, তেতিয়া কি হয়, কিছুমান ল' পাছ কৰিবলগীয়া হৈছে। এই যে ল'বিলাক পাছ কৰিব লাগে, কেতিয়াবা এই কিছুমান ল'বিলাকে কিছুমান ষ্টেটছৰ ইণ্টাৰেষ্টটো এফেক্ট কৰিব পাৰে, বাট ডাজ ডেট মিন আমি সেই ষ্টেটছবিলাকৰ কনচেণ্ট ল'ব লাগিব বিফৰ পাছিং দ্য ল', সেইটোৱে সুধিছে ইয়াতে। যদি আমি কনষ্টিটিউচন অফ ইণ্ডিয়া চাওঁ আৰু আৰ্টিকল 253 চাওঁ, তাতে স্পেচিফিকেলি মেনশ্যনড আছে যে আমি একো কনচেণ্ট ল'ব নালাগে, কিয়, বিকজ ইণ্টাৰনেশ্যনেল ট্ৰিটি বা এগ্ৰিমেণ্ট বা কনভেনশ্যনৰ যদি কিছু কিবা প্ৰভিজন আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ল' বনাব লাগে, দেন দ্য ছ'ল পাৱাৰ ইজ উইথ দ্য পাৰ্লিয়ামেণ্ট, মানে ষ্টেটৰ একোৱে ৰোল নাই ইয়াতে, মানে কি কনচেণ্টটো দিব নালাগে। ইয়াৰ পৰা আমি আনচাৰটো কি গম পালোঁ, উইদাউট দ্য কনচেণ্ট অফ এনি ষ্টেট। থেংক ইউ।